নমস্কাৰ শ্ৰোতা, মই দীপ্তি। পডকাষ্টিঙৰ এই অনুষ্ঠানটোলৈ আজি মই প্ৰথমবাৰৰ বাবে আহিছোঁ। আশা কৰোঁ এই লকডাউনৰ সময়খিনি সকলোৱে সুন্দৰভাৱে পাৰ কৰিলে। ময়ো লকডাউনৰ সময়খিনি বহুকেইখন কিতাপ পঢ়ি সময়বোৰ পাৰ কৰিছোঁ। এই কিতাপবোৰৰ মাজত এখন বিশেষ কিতাপ আছিল। এই কিতাপখনৰ নাম অনন্ত যাত্ৰী। আচলতে এই কিতাপখন এজন বিশেষ ব্যক্তিৰ সৃষ্টিৰাজিক সংৰক্ষণ কৰাৰ উদ্দেশ্যে তেওঁ পৰিয়ালবৰ্গই যুগুতাই উলিয়াইছে। এই কিতাপখনত পঢ়িব পালোঁ বহুতো নজনা কথা, বিশেষকৈ এই ব্যক্তিজনৰ নেতৃত্বত গঢ় লৈ উঠা সুৰ বাহিনীৰ বিষয়ে আমি জানিব পাৰিলোঁ। সেয়ে ভাবিলোঁ এই অপ্ৰচাৰিত কথাটো পডকাষ্টিঙৰ যোগেদি ৰাইজৰ আগত দাঙি ধৰোঁ। এই অনন্ত যাত্ৰী কিতাপখন এজন বিশেষ ব্যক্তিৰ ওপৰত লিখা আৰু এই কিতাপখনত তেখেতৰ নিজৰ লিখনি প্ৰকাশ পাইছে আৰু বহুতো গুণবিশিষ্ট লোকে তেখেতৰ ওপৰত এই কিতাপখনত লিখিছে। এই কিতাপখন পঢ়ি এটা সত্য কথা, সত্য ইতিহাস এটা জানিব পাৰিলোঁ। 1929 চনৰ এই কথা, ভাৰতৰ স্বাধীনতাৰ আগৰ কথা। কিতাপখনত পঢ়িবলৈ পালোঁ সুৰ বাহিনীৰ বিষয়ে। সুৰ বাহিনী 1929 চন অৰ্থাৎ 1929ত নগাঁৱত এটা ডাঙৰ বানপানী হৈছিল, বৰ ভয়ংকৰ বানপানী আৰু মানুহবিলাক বানপানীত জুৰুলা হৈ গৈছিলে। খাবলৈ খাদ্য নাছিল, পিন্ধিবলৈ কাপোৰৰ অভাৱ হৈছিল, খেতি পথাৰ আদি সকলো নষ্ট হৈছিল। সেই সময়তে এই বিশেষ ব্যক্তিজনৰ মনলৈ এটা চিন্তা আহিল, আমি দেখোন এই বানপীড়িতসকলক সহায় কৰিব পাৰোঁ, কিবা এটা উপায় উলিয়াবলৈ তেওঁ চিন্তা কৰিলে। সেই চিন্তা কৰিয়ে তেওঁ কেইজনমান সংস্কৃতিমান যুৱকক লগত লৈ মানুহৰ ঘৰে ঘৰে গীত গায়, বাটৰ গীত গায়, শিৱসাগৰ, জাজি, যোৰহাট, বৰিয়নী আদি ঠাইত তেওঁলোকে বানপীড়িতসকলৰ বাবে সাহায্য সংগ্ৰহৰ কাম আৰম্ভ কৰিলে। এই বানপীড়িত সাহায্যৰ কাৰণে ধান চাউল সংগ্ৰহত তেওঁলোকে এটি সমদল গীত পৰিৱেশন কৰিছিল। গীতটি আছিল দান ভিখাৰীৰ গীত। কপিলি কলং নৈ বানে বুৰি আহে ঐ, উতালে বুৰালে দেশ হেজাৰে বিজাৰে, ঘৰ বাৰী উতালে ধনে ধানে সকলোতে শেষ। এইটো গীতটিৰ এটা পংক্তিহে মাত্ৰ, আৰু বহুকেইটা পংক্তি ইয়াত সংযুক্ত হৈ আছে। এই গীতটিৰ কথাবোৰ ইমান সুন্দৰ যে সকলো মানুহকে সহজে আকৰ্ষণ কৰিব পাৰিছিল। এই সাহায্য সংঘৰ দলটিৰ নাম দিছিল সুৰ বাহিনী। এই সুৰ বাহিনীত অসমৰ খ্যাতনামা নাট্যকাৰ, গীতিকাৰ মিত্ৰদেৱ মহন্ত, বকুলবনৰ কবি আনন্দ চন্দ্ৰ বৰুৱাদেৱৰ উপৰিও বহুকেইজন বৰেণ্য ব্যক্তিয়ে যোগ দিছিল। এই সুৰ বাহিনীৰ স্ৰষ্টা এই বিশেষ ব্যক্তিজন হ'ল জাজিৰ এজন সংগীতজ্ঞ, সমাজসেৱক, গীতিকবি, সুগায়ক আৰু কৃতি শিক্ষক প্ৰয়াত খগেশ্বৰ বৰঠাকুৰ। তেখেতক ৰূপকাৰ নামৰ এখন অসমীয়া আলোচনীত সুৰ বাহিনীৰ প্ৰথম স্ৰষ্টা বুলি অভিহিত কৰিছে। অসমৰ এই সত্য ইতিহাস সময়ৰ সোঁতত প্ৰচাৰৰ অভাৱতে লুপ্তপ্ৰায় হৈ পৰিল। বৰ্তমান 1976 চনত 1976 বৰেণ্য শিল্পী জয়ন্ত হাজৰিকাদেৱৰ নেতৃত্বত গঢ় লৈ উঠা সুৰ বাহিনীয়ে প্ৰথম সৃষ্টি হিচাপে প্ৰচলিত হৈ আছে যদিও আমি খগেশ্বৰ বৰঠাকুৰদেৱৰ সৃষ্টিক দলিয়াই পেলাব নোৱাৰোঁ। আমি নিশ্চয় ক'ব পাৰোঁ যে লুপ্তপ্ৰায় খগেশ্বৰ বৰঠাকুৰদেৱৰ সুৰ বাহিনীক জয়ন্ত হাজৰিকাদেৱে পুনৰুজ্জীৱিত কৰিলে।